Hello, it's Jeet আৰু আপোনালোকে চাই আছে Jeet's experiment আৰু চাওক এটা কথা কম মই আপোনালোকে বস্তু এটা থিয় হৈ থকা বা 3D বস্তু আপোনালোকে কেনেকৈ গম পায় যে বস্তুটো 3D হ'ব বিকজ বস্তুটোৰ শ্যাডো থাকে বস্তুটোৰ ছাঁ থাকে যোনটো এটা জেড এক্সিছত কাম কৰে জেড এক্সিছৰ নিচিনা কাম কৰাৰ আপোনাৰ চকুত লাগে যে সেইটো বস্তু 3D হয় বাট আপোনাক যদি মই এটা 2D বস্তু আপোনালোকক শ্যাডো দি দিওঁ তেতিয়াও আপোনালোকৰ লাগিব যে বস্তুটো 3D হয় তো দেৰি নকৰি এটা ছবি আকো আৰু ছবিৰ সহায়ত আপোনালোকক বুজাই আছোঁ আৰু লগত আৰ্ট টেকনিক কিছুমান শিকাই আছোঁ বলক যাওঁ আৰু সদ্যহতে মই লৈ লওঁ এখন আৰ্ট পেপাৰ আৰু আমাক লাগিব এটা ব্লেক বল পেন নহ'লে আপোনালোকে মাৰ্কাৰ ল'ব পাৰে আৰু পেঞ্চিল লেটছ গো আৰু এয়া হৈ গ'ল মোৰ চশমাযোৰ আঁকা বাট এতিয়া আমি পোহৰৰ লগত খেলিম লাইট এণ্ড শ্বেডৰ লগত খেলিম যাৰ সহায়ত এটা 2D বস্তু আমাক 3D যেন লাগিব এইটো এটা অপটিকেল ইলিউজন হ'ব আৰু এয়া মই চশমাৰ ফ্ৰেমৰ পৰা দি আছোঁ শ্বেডো যোনটোত আপোনালোকে ৰিফ্লেক্টিভ ইণ্ডেক্সো মন কৰিব লাগিব যোনটো গ্লাছত পৰিছে আৰু তাৰ বেকা ৰশ্মিত গৈছে আৰু এয়া মই দি আছোঁ মোৰ ফাইনেল টাচ যোনটো ফ্ৰেমৰ এটা ছাঁ আঁকি আছোঁ শ্বেডো মই বহাবলৈ ট্ৰাই কৰিছোঁ আৰু এইটো হ'ল মোৰ ফাইনেল ইনপুট এতিয়া আপুনি যদি আপোনাৰ কেমেৰা দি ফটো মাৰে বা মোবাইল দি চাই তেতিয়াহ'লে দেখিব এইটো এটা 3D আৰ্ট আৰু যোনটো থিয় হৈ আছে বাট যদি ভিডিঅ'টো ভাল লাগে লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ এতিয়া ছেকেণ্ড আৰ্টৰ কাৰণে আপোনালোকে এখন আৰ্ট পেপাৰ লৈ লওক আৰু আৰ্ট পেপাৰখন মাজেদি এটা ফল্ড কৰক মই যেনেকৈ কৰি আছোঁ এটা ফল্ড কৰক আৰু তাৰপিছত মই কি আঁকিম আপোনালোকে চাই যাওক যোনটো এটা 2D বস্তু হ'ব কিন্তু হ'ব 3D আৰু এজ ইউজুৱেল মই লৈছোঁ মোৰ পেঞ্চিল মাৰ্কাৰ আৰু ৰাবাৰ
আৰু মই এতিয়া বহাম মোৰ শ্বেডো যোনটো ৱালৰ পৰা মোৰ ফুটিঙলৈকে আহিব আৰু চাইজক কেনেকৈ বহাওঁ এইটো হ'ব মোৰ শ্বেডো যোনটো মোক এটা 2D আৰ্টটোত এটা 3D এফেক্ট দিব এতিয়া আপোনালোকে ভাবি আছে এইটো কি বস্তু হয় এতিয়া যেতিয়া মই কাগজখন ফল্ড কৰিম আপোনালোকে মোৰ বেকাকে আঁকা চিৰিটো দেখা পাব চিধা আৰু যোনটো পেজৰ এইটো পেজৰ পৰা সেইটো পেজলৈকে চিধাকৈ আছে আৰু তলত পৰিছে শ্বেডো আৰু এইটো এটা অপটিকেল ইলিউজন